বন্ধুসকল প্ৰকৃততে কাৰ বেছি দাদাগিৰি আৰক্ষীৰ নে দলৰ নেতাৰ চিৰাঙৰ বনাঞ্চলত হোৱা উচ্ছেদৰ বিৰোধিতাৰে ধৰ্ণা দিবলৈ আহিছিল PPI দলৰ নেতা ললিত পেগু কিন্তু নেতাজনৰ কথাত খং উঠি অগ্নিশৰ্মা হৈ পৰে আৰক্ষী বিষয়াগৰাকীয়ে তাৰ পিছতে কি হৈছে আহকচোন আপুনি একবাৰ চিনি লব মই এনেকুৱা কাৰবাৰত ৰাজেন সিঙক দুই থাপ্পৰ মাৰা মানুহ আমি ইয়াত ডেমনষ্ট্ৰেচন কৰিম আপুনি নিজকে বহুত কিবা কিবি বুলি নাভাবিব আৰে আপুনি কেনেকে ডেমনষ্ট্ৰেচন ৰক্ষা কৰিব আৰে এইটো কথা নহয় আপুনি ইয়াত নহয় আন্তৰটা গেল এটো পাবলিক প্লেস হয় পাবলিক প্লেসৰ আমি যে ইয়াতে কি কৰিম আপুনি পারমিশন বিচাৰা নাই আপুনি পারমিশন বিচাৰিছে ডিস্ট্ৰিক্ট সেন্টাৰ ওগা সেন্টাৰ এইটো পাবলিক প্লেস হয় না এটো ওগা সেন্টাৰ হ্যাঁ এটো ওগা সেন্টাৰ যোগা সেন্টাৰৰ কোনটো পারমিশন আমার লিখা আছে যোগা সেন্টাৰটো আমি আমার কি লিখা আছে কি লিখিছা আমি ইয়াত ডেমনষ্ট্ৰেচন আপুনি নিজকে বহুত কিবা কিবি বুলি নাভাবিব আৰে আপুনি কেনেকে ডেমনষ্ট্ৰেচন ৰক্ষা কৰিব আৰে এইটো কথা নহয় আপুনি ইয়াত নহয় আন্তৰটা এইটো পাব্লিক প্লেস হয় পাব্লিক প্লেসৰ আমি যে ইয়াতে কি কৰিম আপুনি পারমিশন বিচাৰা নাই আপুনি পারমিশন বিচাৰিছে ডিস্ট্ৰিক্ট সেন্টাৰ ওগা সেন্টাৰ এইটো পাব্লিক প্লেস হয় না এইটো ওগা সেন্টাৰ হ্যাঁ এইটো ওগা সেন্টাৰ যোগা সেন্টাৰৰ কোনটো পারমিশন আমার লিখা আছে যোগা সেন্টাৰটো আমি আমার কি লিখা আছে কি লিখিছা যোগা সেন্টাৰটো এপ্লিকেশন করে হ্যাঁ হ্যাঁ সাবস্ক্রাইব করুন আসামিজ তারকা চ্যানেলটো আর বেল আইকনটো প্রেস করুন সকলোতকৈ আগত ভিডিওটো পাবলৈ।